স্বাস্থ্যমন্ত্ৰীলৈ আহ্বান এজন কোভিড আক্ৰান্ত হাবিলদাৰৰ পত্নীৰ স্বাস্থ্যমন্ত্ৰীক অনুৰোধ জনাইছে তেখেতৰ স্বামীক উন্নত চিকিৎসা প্ৰদান কৰি সুস্থ কৰি তুলিবলৈ চাওঁহক আমাৰ এক বিশেষ প্ৰতিবেদন শিৱসাগৰৰ দিখৌমুখ হৰাগুৰি চাপৰিৰ কোভিড আক্ৰান্ত হাবিলদাৰজনৰ নাম বিজিত দাস অসম চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি হৈ থকা ডিব্ৰুগড়ত 171 বেটেলিয়নত কৰ্মৰত জোৱানজনে কোনো ধৰণৰ চিকিৎসা লাভ নকৰাৰ অভিযোগ উঠিছে মই কালিৰ পৰা দুই একো ডক্টৰ মোৰ ওচৰলৈ অহা নাই কাহ হৈছে টেষ্টটো ওলাইছে কাহ নহ'লেও টেষ্টটো ওলাইছে তেনেকৈ মই কাক ক'ম দুখৰ কথা কওকচোন যোৱা 8 আগষ্টত জোৱান বিজিত দাস কোভিড পজিটিভ চিনাক্ত হোৱাৰ পাছত 9 আগষ্টত অসম চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি কৰায় তাৰ পিছৰে পৰা জোৱান বিজিত দাসৰ স্বাস্থ্যৰ অৱনতি ঘটিবলৈ আৰম্ভ কৰে তেজ বমি হোৱাৰ লগতে কথা আৰু খোজ কাঢ়িবলৈ শক্তি নোহোৱা অৱস্থা হৈ পৰে জোৱানজনৰ স্বাস্থ্য বিভাগে চিকিৎসাৰ বাবে অসম চিকিৎসা মহাবিদ্যালয়ৰ কেবিনত ভৰ্তি কৰিয়ে দায়িত্ব সামৰাৰ এতিয়া অভিযোগ উত্থাপিত হৈছে তেওঁ স্বাস্থ্যৰ কোনো ধৰণৰ যতন নোলোৱাৰ লগতে ঔষধ যোগান নধৰাৰো অভিযোগ উঠিছে জোৱানজনে নিজকে সুস্থ কৰি তুলিবলৈ চিকিৎসক আৰু স্বাস্থ্যমন্ত্ৰীক কাটৰ অনুৰোধ জনাইছে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মই জনাওঁ যে মোৰ স্বামী যোৱা 7 তাৰিখে কোভিড-19 পজিটিভত আক্ৰান্ত ডিব্ৰুগড় মেডিকেল কলেজত এডমিট কৰাৰ পাছত কোনো চিকিৎসা হোৱা নাই মই আপোনাক কাটৰ অনুৰোধ কৰিছোঁ আমগুৰিৰ পৰা নৱনীতা গগৈৰ ৰিপৰ্ট প্ৰাগ ডিজিটেল